ইয়াত যিখন সোলাৰ পেনেল দেখি আছে মই দেখুৱাই আছো বিক্ৰম মনো পেনেল আৰু 545 ৱাটৰ 24 ভোল্টৰ 144 সেল 545 ৱাটৰ 24 ভোল্টৰ 144 সেলৰ হাফ কাট পেনেল আৰু মই আজি ইয়াৰ এডভান্টেজ এটা আপোনাক দেখুৱাই আছো এই হাফ কাট পেনেলৰ যদি ইয়াত দেখিছে দুটা ভাগ আছে মাজত এটা লাছ আছে দেখি আছে মই দেখুৱাই আছো আৰু ইয়াৰ যদি এটা ভাগ ছায়া পৰি থাকে তেতিয়া ইয়াৰ ভোল্টেজটো পাই থাকে বুলি কয় আৰু খসাকে পাইনে নাপায় আজি মই ইয়াৰ লাইভ প্ৰুফ মই প্ৰমাণ কৰি মই দেখুৱাই আছো আপোনালোকক মোৰ লগত এই কিলোমিটাৰটো আছে কিলোমিটাৰত মই আপোনাক দেখুৱাই আছো ইয়াৰ ভোল্টেজটো এতিয়া কিমান পাই আছে এতিয়া মই ডিসি ভোল্টেজত মই সেট কৰি লৈছো আৰু বৰ্তমান এতিয়া দিনৰ প্ৰায় 1 বাজিছে 1 বাজিত মই এতিয়া ইয়াৰ ভোল্টেজটো কিমান পাই আছে আৰু যদি এটা অংক ইয়াৰ ঢাকি দিও তেতিয়া কিমান পাব মই ইয়াৰ দেখুৱাই আছো ইয়াৰ মই এতিয়া ভোল্টেজটো আপোনালোকক চেক কৰি দেখুৱাম আৰু মই মাল্টিমিটাৰটো সোলাৰখনৰ যি প্লাস আৰু মাইনাসৰ টাৰ্মিনাল আছে তাত মই লগাই থৈছো আৰু দিনৰ প্ৰায় এতিয়া সময় হৈছে 1 মান বাজিছে আৰু আজি বতৰটো একদম ক্লিয়াৰ আছে কোনো ডাৱৰীয়া বতৰ নহয় এইটো সময়ত আপোনাৰ ভোল্টেজটো সোলাৰ পেনেলখনৰ কিমান পাই আছে মই এতিয়া দেখুৱাম আপোনালোকক কিলোমিটাৰটোত মই এতিয়া দেখুৱাবলৈ চেষ্টা কৰি আছো আজি বতৰটো একদম ক্লিয়াৰ আছে ক্লিয়াৰ বতৰ ইয়াত এতিয়া দেখি আছে এটা ডিসপ্লেত 43.5 ওপেন সার্কিট ভোল্টেজ ইয়াৰ এতিয়া ইয়াৰ VOC টো আপুনি দেখি আছে মই ইয়াত দেখুৱাই আছো এই পেনেলখনৰ এতিয়া ভোল্টেজ পাই আছে 43.5 এতিয়া মই ইয়াৰ এটা সাইডটো মই ঢাকি দিম ডাট কাগজেদি এনেকে ঢাকি দিয়াৰ পিছত ইয়াৰ ভোল্টেজটো কিমান পায় মই আপোনালোকক দেখুৱাম কিলোমিটাৰৰ ডিসপ্লেত এতিয়া আহিছে আপোনাৰ 42.5 বিশেষ তেনেকৈ একো চেঞ্জ হোৱা নাই মানে 1 পইণ্ট খালি গতিকে এটা সাইড ইমানখিনি ছায়া পৰাৰ পিছতো আপোনাৰ ভোল্টেজটো বিশেষ তেনেকৈ একো পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা নাই হাফ কাট পেনেলৰ এইটো এটা এডভান্টেজ যদি এটা সাইড আপোনাৰ ছায়া পৰি থাকে গছৰ ছায়া হওক বা বিল্ডিঙৰ ছায়া হওক তেতিয়াও কাম কৰে আপোনাৰ যদি এটা সাইড ছায়া পৰি থাকে আপোনাৰ এটা সাইডে সমান ভোল্টেজে পাই থাকিব আৰু এতিয়া মই ইয়াত যি দুখন সোলাৰ পেনেল দিছো এখন মই এনেকে এটা সাইডটো ৰেলিং মাৰি লৈছো ৰেলিং মাৰি তাৰ ওপৰত ধুনিয়াকে বহাই দিম আৰু ইয়াৰ ৰেলিঙৰ যি ক্লেম আছে এই ক্লেম কেটা টাইট দি পেলাই মই ইয়াত ধুনিয়াকে ইনষ্টল কৰি দিম আৰু মই এতিয়া বৰ্তমান যেটো ইয়াত সোলাৰ সিস্টেম ইনষ্টল কৰি আছো এইটো এটা গাহৰি ফাৰ্মৰ কাৰণে আৰু এই সিস্টেমটো এটা গাহৰি ফাৰ্মৰ কাৰণে ইনষ্টল কৰি থকা হৈছে আৰু এইটো হল মেন ঘৰ এতিয়া যত মই সোলাৰ পেনেল কেখন লগাই আছো ইয়াৰ পৰা গাহৰি ফাৰ্মটো অলপ সাইডত আছে আৰু এই মেন ঘৰৰ পৰাই কাৰেন্টটো সাপ্লাই হ'ব তাত ফাৰ্মৰ কাৰণে আৰু মই ফাৰ্মত কেনেকুৱা ধৰণৰ কি বাল্ব দিছো আৰু ফেনো আছে তাৰ লগতে মই গুটেখিনি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম গতিকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু এতিয়া মই সোলাৰ পেনেল কেখন কেনেকৈ লগাইছো মই হেতু দেখুৱাই আছো এতিয়া আৰু আজি বহুত গৰম পৰিছে একদম টিং বহুত গৰম হৈ গৈছে কাৰণে ডাট কাগজ লৈ পেলাই তাত বহি লৈছো আৰু বহি পেলাই এনেকৈ তাৰ যেটো ক্লেম আছে ক্লেম কেটা মই এতিয়া লগাই দিম সাইড ক্লেম সোলাৰ পেনেলৰ আৰু ইয়াত দুখন সোলাৰ পেনেল দিয়া হৈছে এতিয়া এখন ফিটিং কৰি আছো আৰু এখন তাৰ লগত দিয়া হ'ব আৰু মই ইয়াত যেটো কানেকচন দিম প্যাৰেলাল কানেকচন দিম দুখন প্যাৰেলাল কানেকচনত আপুনি জানে যেটো ইয়াৰ প্লাছতে হ'ব আৰু মাইনাসটো মাইনাসে যাব দুখন সোলাৰ পেনেলৰ আৰু ইয়াত যেটো সিস্টেম আছে সিস্টেম ইনষ্টল কৰা হৈছে তাৰ লগত দুটা সোলাৰ বেটাৰী আছে আৰু হাইব্ৰিড এটা ইনভাৰ্টাৰ আছে সোলাৰ ইনভাৰ্টাৰ এতিয়া এটা সাইডটো এনেকৈ ফিটিং হৈ গৈছে আৰু ইটো সাইড ইখন পেনেলৰ কাৰণে ক্লেম বহুৱাই দিম সৰি ৰেলিং বহুৱাই দিম এটো সাইডে মই এনেকৈ জুখি লৈছো সোলাৰৰ
পেনেলখনৰ যিটো বহল আছে তাত কিমান ডিষ্টেঞ্চত বহলটো পৰিবগৈ তাৰ মিডিলটো মই এতিয়া জুখি লৈছোঁ ইঞ্চি টেপেদি এনেকৈ জুখি ধুনীয়াকৈ মই এতিয়া তাৰ যিটো ৰেলিং আছে ৰেলিংটো তাত মই বহুৱাই দিম। আজি বহুত ৰ'দটো টান সেইকাৰণে অলপ ছাইডত বহিলোঁ। বহুত ৰ'দ টান দি আছে, ছাইডত অলপ ৰেষ্ট ল'লোঁ অলপ টাইম। তাৰপিছত আকৌ উঠিলোঁ, উঠি যিটো ইয়াৰ ৰেলিং আছে ৰেলিংটো ইয়াত লগাই আছোঁ আৰু ৰেলিং লগোৱাৰ পিছত ইখন পেনেল বহুৱাই দিম ধুনীয়াকৈ। তাৰপিছত দুখনো চলাৰ পেনেল এনেকৈ ইনষ্টল কৰা হৈ গ'ল, বহুৱাই দিলোঁ তেনেকৈ। বহুৱাই দি তাৰ যিকেইডাল প্লাছ মাইনাছৰ ৱেৰ আছিলে চলাৰ পেনেল দুখনৰ এনেকৈ পাইপিং কৰি ধুনীয়াকৈ আমি ভিতৰত সোমোৱাই লৈ গ'লোঁ। তাত যিটো ৰুম আছে তাত আমি যিটো ACDB আৰু AGB বক্স বহুৱাইছোঁ তালৈকে আমি চলাৰৰ প্লাছ আৰু মাইনাছৰ ৱেৰকেইডাল ভিতৰত লৈ গ'লোঁ আৰু ফিটিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ দেখিবলৈ ইয়াত দেখি আছে। এতিয়া দুখন চলাৰ পেনেল ইনষ্টল হৈ গ'ল, ৰেলিঙত বহুওৱা হৈ গ'ল। এতিয়া আছে ভিতৰৰ কামখিনি। আৰু এতিয়া যিটো ঘৰটো দেখিছে এই ঘৰটোৰ পৰা গাহৰি ফাৰ্মটো আছে আপোনাৰ, এইটো মেইন ঘৰ, ইয়াৰ পৰা ছাপ্লাই হ'ব মানে ফাৰ্মলৈকে, তাৰপৰা ছাপ্লাই দি দিম। গাহৰি ফাৰ্মটো আছে ইফালে, এইফালে এনেকৈ ইয়াৰ ডিষ্টেঞ্চটো কমে 55 মিটাৰ মই জুখিছিলোঁ, 55 মিটাৰ হয় মেইন ঘৰৰ পৰা গাহৰি ফাৰ্মটো। আমি 55 মিটাৰ তাত ছাৰ্ভিচ ৱেৰ দি পেলাই এই ঘৰখনৰ পৰা তেনেকৈ কাৰেণ্টৰ ছাপ্লাই তাত দি দিম। এতিয়া মই ফাৰ্মটো আপোনাক মই দেখুৱাই আছোঁ। এইটো ফাৰ্মটো আৰু ইয়াত গাহৰি এইবোৰ ৰাখিছে আৰু ইফালে ৱেৰিং চলি আছে, ৱেৰিঙৰ কাম। আৰু ইয়াত ফেন দুখন দিয়া হৈছে, ফেন দুখন আৰু লাইট দুটা দিয়া হৈছে। এইফালে এটা লাইট ইনষ্টল কৰি দিয়া হৈছে আৰু এইটো চাইড এটা বাল্ব দিয়া হৈছে। আৰু ইয়াত আৰু এটা বস্তু আপোনাক দেখুৱাই আছোঁ, ইয়াত এটা 250 ৱাটৰ হিটিং লেম্প দিয়া হৈছে, যিটো মানে গাহৰি পোৱালিৰ কাৰণে, মানে গাহৰি পোৱালিকেইটা ঠাণ্ডাৰ পৰা বচাবৰ কাৰণে, মানে ঠাণ্ডাৰ পৰা সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে, গৰম ভাৱটো দিবৰ কাৰণে এই হিটিং লেম্পটো ব্যৱহাৰ কৰা হৈছে। ইয়াত হিটিং লেম্প এটা দিয়া হৈছে। এতিয়া ঠাণ্ডা দিন আহিছে কাৰণ ঠাণ্ডা দিনত গাহৰি পোৱালি অলপ ঠাণ্ডাটোৰ পৰা বাচিবৰ কাৰণে ইয়াত হিটিং লেম্প এটা দিয়া হৈছে। আৰু মোৰ লগত আছে এওঁলোক মৰিগাঁৱৰ পৰা আহিছে, একচুৱেলি মৰিগাঁৱৰ পৰা আহিছে। কি নাম আছিলে? বিশ্বজিৎ আৰু দীপজ্যোতি। আমাৰ এইফালে আছে আৰু অনাৰ এজন
আপোনাৰ নামটো কি আছিলে? ৰূপম চহৰীয়া, মৰিগাঁও ন? মৰিগাঁও। এতিয়া যিজন ইয়াত অনাৰ দেখি আছে তেওঁ মৰিগাঁৱৰ পৰা আহিছে আৰু তেওঁৰ লগত দুজন টেকনিচিয়ান, এওঁলোকক মানে ট্ৰেইনিং দি থকা হৈছে প্ৰেক্টিকেলি। মই প্ৰেক্টিকেলি তেনেকৈ ট্ৰেইনিং এটা দি আছোঁ আৰু মৰিগাঁৱৰ পৰা আহিছে এওঁলোক আৰু ট্ৰেইনিংটো এওঁৰ থ্ৰুদি মানে দিয়া আছে এওঁলোকক। মৰিগাঁৱৰ পৰা যিজন অনাৰ আহিছে তেওঁ এওঁলোকক লৈ আহিছে আৰু ছিষ্টেমত দুটা বেটাৰী আছে 12 ভল্টৰ 200Hৰ দুটা বেটাৰী। ইয়াতে মই চিৰিজ কানেকশ্যন কৰি দিছোঁ কাৰণ যিটো আমাৰ চ'লাৰ হাইব্ৰিড ইনভাৰ্টাৰ আছে সেইটো 24 ভল্টৰ হয়, সেইকাৰণে মই দুটা বেটাৰী চিৰিজ কানেকশ্যন কৰি দিছোঁ ইয়াত। আৰু এনেকৈ যিখিনি ইয়াত AGB আৰু ACDB বক্স আছে গোটেইখিনি পাইপিং কৰি দিছোঁ মই এনেকৈ ৱেৰিংখিনি পাইপ কৰি দিয়া হৈছে ইয়াত, পাইপিং কৰি গোটেই ৱেৰিংখিনি ধুনীয়াকৈ এনেকৈ ইনষ্টল কৰি দিছোঁ মই তাত। ইয়াতে দেখি আছে এনেকৈ এইটো ৰুমৰ পৰা এইফালে যোনটো ফাৰ্ম আছে তাৰ পৰা তাত ছাপ্লাই যাব এইটো ৰুমৰ পৰা। এইফালে ACDB এটা আছে, মাজতে MCB এটা দিছোঁ ডাবল পুলৰ আৰু ইফালে AGB বক্স আছে আৰু ইয়াত SS কম্বাইন দুটা বক্স দিছোঁ। এইটো যিটো ৰাইট চাইডে আছে এইটো ইনভাৰ্টাৰৰ আউটপুট পাব তাৰ পৰা আৰু ইফালে গীটৰ আউটপুট পাব। এইটো ACDB বক্সটো ইয়াত MCB SPD আছে আৰু মাজতে MCB এটা দিয়া হৈছে আৰু এইটো AGB বক্সটো আৰু ইফালে ফেন কানেকশ্যন আছে, লাইটৰ কানেকশ্যন আছে এইটো বক্সত তেনেকৈ দিয়া হৈছে।